ফ্লেটেড রাইস মানে চিৰা, চুপ মানে জোল, সুগার কেন্ডি মানে মিশ্রি, নেইল মানে নখ, টাং মানে জিবা, চেষ্ট মানে বুকু, বন মানে হাড়, বিন মানে উৰখি, ব্ৰিঞ্জল মানে বেঙেনা, অনিয়ন মানে পিঁয়াজ, কৰিয়াণ্ডাৰ মানে ধনিয়া, কলিফ্লাৱাৰ মানে ফুলকবি, কেবেজ মানে বন্ধাকবি, টাৰ্নিপ মানে শালগম, পটেটো মানে আলু, পি মানে মটৰ, লেডি ফিংগাৰ মানে ভেন্দি, পাম্পকিন মানে ৰঙালাও, গোৰ্ড মানে কোমোৰা, ৰেডিছ মানে মূলা, বিটাৰ গাৰ্ড মানে কেৰেলা, গাৰ্লিক মানে নহৰু, জিঞ্জাৰ মানে আদা, কেৰট মানে গাজৰ, ড্ৰামষ্টিক মানে সজিনা, কৰ্নাট গাৰ্ড মানে জিকা, নি মানে আঁঠু।